ভোগালী কাদৰিবলৈ সাজু ৰাজ্যবাসী। ভোগালী কাদৰিবলৈ সাজু ৰাজ্যবাসী। ভোগালী জলপান টাইম এইটৰ বিশেষ আয়োজন। ভোগালী জলপান ভোগালীৰ ভেলাঘৰ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰেৰণ কৰা হৈছে ভেলাঘৰ। পিছ পৰি নৰুল গোলাঘাট। গোলাঘাটৰ ঢেকিয়াল গাঁৱত নাৱৰ আকৃতিৰ বৃহৎ ভেলাঘৰ। আমি ভোগালী যি আয়োজন সেয়া আমি সকলো গাঁও একত্ৰিত হৈ কৰিছোঁ। ইয়াত আমাৰ সকলো ডেকা আপোনালোকে দেখিছে, ডেকা বুঢ়া সৰু চলিৰ পৰা ধৰি সকলোৱে একত্ৰিত হৈ এখন নাও সাজিছোঁ সহযাত্ৰী নামেৰে। আমি আশা কৰিছোঁ এই মহামাৰী আমাৰ মেজি জুয়ে শেষ কৰক। একেলগে এসাঁজ খাবলৈ সাজু হৈছে গাঁওবাসী। তামোলপুৰতো ব্যাপক প্ৰস্তুতি। বৰ বেলবাৰীত আটক ধুনীয়া ভেলাঘৰ। যিটো আগৰ পুৰণা আমাৰ দেউতাহঁতে আমি যিটো আজিকালি সকলো পকী ঘৰ আছে ঘৰবিলাক, আৰু যেতিয়া খেৰৰ ঘৰ আছিল সেই বা সেনেকুৱা ঘৰ আৰু এতিয়া আমি বনাইছোঁ। এতিয়া মানুহ থাকিব পাৰে, আমি তিনিটা ৰুমৰ ঘৰ বনাইছোঁ সেইটোৱে আৰু। আৰু আমি মোটামুটি পোহৰ 10 তাৰিখমানৰ পৰা আমি গাঁৱৰ যিবিলাক ডেকা ল'ৰা আহি পেলাই আমি নিজে নাৰা কাটিছোঁ, আমি নিজে বাঁহ তুলি নিজে আমি কষ্ট কৰি বনাইছোঁ। ভাল লাগে আৰু এটা এনেকুৱা যিটো আমি আগৰ পৰাই বনাই আছোঁ। আৰু আমি সকলোৱে মিলি খানা খাম ইয়াত উৰুকাৰ নিশা লগৰীয়াসকলে। আৰু আমি নেক্সট আমি মিউজিক ঘৰ জ্বলাম। মিউজিঘৰ জ্বলাই আমি সকলো মিউজিঘৰ জ্বলাই আছে, আমি ঠুকি দিম, শৰাই আগবঢ়াম, আমাৰ যাতে বছৰটো কুশলে যায়। ৰাজ্যৰ চৌদিশে এক উখল মাখল পৰিৱেশ। ভোগালীক আদৰিবলৈ সাজু হৈছে সমগ্ৰ ৰাজ্য। আপুনিও টাইম8লৈ প্ৰেৰণ কৰক ভেলাঘৰৰ দৃশ্য আৰু লাভ কৰক আকৰ্ষণীয় পুৰস্কাৰ। ভোগালীৰ আনন্দ এইবাৰ ভোগালী জলপান আৰু টাইম8ৰ সৈতে। ভোগালী জলপানৰ সূৰ্যনত ভোগালীৰ ভেলাঘৰ। আপোনাৰ পথাৰৰ সেই ধুনীয়া ভেলাঘৰত উপস্থিত হ'ব টাইম8ৰ সাংবাদিক আৰু আমি নিৰ্বাচিত কৰিম ভোগালী জলপান শ্ৰেষ্ঠ ভেলাঘৰ। আপুনিও অংশগ্ৰহণ কৰক ভোগালী জলপান আৰু টাইম8ৰ ভোগালীৰ ভেলাঘৰ। শ্ৰেষ্ঠ ভেলাঘৰ বাছনি কৰি পুৰস্কৃত কৰা হ'ব। অংশ লওক ভোগালী জলপান ভোগালী ভেলাঘৰত।